আর আজি ঘৰৰ পৰা আহি পায়ে আ এটো কলেলো খাবলৈ ভাল নহয় কেলে হেৰি টিটা হয় কিন্তু নিমখত দি পিনে পানীটো পেলাই দিলে টিটা নহয় বুলি কয় সেই গুটিকেইটা কাটিব লাগিব যিকেইটা আছে চলো পাঁচটাকে কলডিল জাহাজী কলৰ গুটিকেইটা টিটা হব সেইকেইটা কি কৰা যায় নাজানো আৰু আমি এতিয়া অকণমান পাৰ্লাৰলৈ ওলাইছো লেকমি চেলন হলে ডিব্ৰুগড় মোৰ চুলি একদম অৱস্থা নোহোৱা হৈ গৈছে এইফালে কাৰ কাৰ ওলাই গৈছে আৰু আমাৰ বহুত জলদি ভেকেশ্যন প্লেনিং কৰ ষ্টাৰ্ট হ'ব তাৰ আগত নিজকে অকণমান ভাল লগাব লাগিব নহয় সেইফালেও জুকু ভেলি গৈ বহুত ট্ৰেনিং হৈ গ'ল সেইকাৰণে ট্ৰেনিঙৰ কাৰণে দি টেঙ্গলি মই কিবা এটা কৰাই দিম চাগে ছেকেণ্ড ফ্ল'ৰ বুলি কৈছিলে আৰু মোৰ চুলিৰ ব্ৰেকেজটো বহুত বেছি হৈ গৈছে সেইকাৰণে তেওঁলোকে ক'লে যে কেৰাটিন ট্ৰিটমেণ্ট কৰিম আৰু আমাৰ চুলিৰ মেইন প্ৰটিনটো হৈছে কেৰাটিন যিটো বহুত বেছি প্ৰয়োজন হয় আমাৰ চুলিৰ কাৰণে সেইকাৰণে কেৰাটিন ট্ৰিটমেণ্টটোকে কৰিবৰ কাৰণে এতিয়া প্ৰথমতে হেয়াৰ ৱাশ্ব কৰি লৈছে আৰু হেয়াৰ ৱাশ্ব কৰোঁতেও টোটেল তিনিটা ষ্টেপ ফ'ল' কৰিছে চুলিখিনি স্মুথনিং কৰা বেছিদিন হোৱা নাই মাৰ্চত কৰিছিলোঁ যে সেইকাৰণে আজি কেৰাটিন ট্ৰিটমেণ্ট কেৰাটিন থানা ভাইয়া 16 কেৰাটিন এনেকুৱা কিবা এটা ট্ৰিটমেণ্ট হয় চুলিখিনি এই অকণমান আগত এইটো অলপ ডেমেজ হৈ গৈছে যে ভাল হ'ব বুলি কৈছে চাওঁ কি হয় এই আমাৰ হেয়াৰ এক্সপাৰ্ট সেইফালে আমাৰ বিতুপন হৈ গ'লানি নহ'ব ডিটেনিং ট্ৰিটমেণ্ট মোৰ চুলিখিনি যে মই ইমান দিনৰ পৰা মোৰ হেয়াৰ ফল বহুত হৈছে বুলি কৈ আছিলোঁ এই দাদাইহে আজি ক্লিয়াৰ কৰি দিলে ভাইয়া আজিকালিতো চব বস্তু সালফেট ফ্ৰীয়ে লগাব লাগে মই আকৌ ইমান টেনশ্যনত গুচি গৈছিলোঁ গুৰিত বাৰু ঠিকে আছে হ'লেও চুলি ইমান হেৰিছে আধাৰ পৰাই মানে ছিঙি ছিঙি গৈ আছে বহুত ব্ৰেকেজ আছে মোৰ আগতে ৰিবণ্ডিং কৰা হৈছিলে যে সেই তেতিয়াৰ ম্যাডাম কো টপিক দিন সচ মে টপিক দিন আৰু এইফালে বিতুপন আৰু মোৰ মাজত এখন আইনা অকল মোৰ এইফালে হেয়াৰ ট্ৰিটমেণ্ট আৰু তাৰ সেইফালে ডিটেনিং ট্ৰিটমেণ্ট মানে জুকো ভেলি গৈ বহুত বেছি ছানবাৰ্ণ হৈ গ'ল তাৰ সেইকাৰণে ডিটেনিং ট্ৰিটমেণ্ট এটা কৰাই দিছে চাওঁ চকু নুমালে চকু ৰঙা হৈ গ'ল আৰু মোৰ চুলিত যে লগাইছিলে অথনি ক্ৰীমটো যিটো হৈছে কেৰাটিনৰ যিটো ক্ৰীম সেইখিনি লগোৱাৰ পিছত এতিয়া ড্ৰায়াৰ দি পূৰা শুকুৱাই দিছে মানে চুলিখিনি যিমানখিনি এবজৰ্ব কৰিব সেই কেৰাটিনখিনি মানে প্ৰটিনখিনি সিমান আমাৰ চুলিখিনি ষ্ট্ৰংগাৰ হ'ব হেলডিয়াৰ হ'ব সেইকাৰণে এতিয়া যিমানখিনি আধা ঘণ্টাত এবজৰ্ব কৰিলে মোৰ চুলিখিনিয়ে কৰিলে আৰু তাৰপিছত ড্ৰায়াৰ দি শুকুৱাই দিছে আৰু ড্ৰায়াৰ দি শুকোৱাৰ পিছত আকৌ এইখিনি ষ্ট্ৰেইটনাৰ দি ষ্ট্ৰেইট কৰি দিবগৈ লগাইছিলে চুলিত ক্ৰীমটো লগাই নুধুলেগৈ মই ভাবিছিলো ধুব বুলি আপুনি বোলা থা না আধা ঘণ্টা কে বাদ কুছ কৰেগা এইটো নেক্সট দিনাখনহে ৱাশ্ব হয় ইয়াৰ আৰু আজি সেই ক্ৰীমটো আইৰণ কৰি মেলি আজি পঠিয়াই দিব কাইলৈহে ধুবৰ কাৰণে আহিব লাগিব এইটো অলপ বেলেগ এটা টেকনিক হয়
আৰু এয়া চুলিখিনি আইৰণ কৰাৰ পিছত আৰু বহুতে ভাবে মোৰ চুলিত কালাৰ কৰা হয় বুলি মোৰ নেচুৰেল যিটো হেয়াৰ হয় তাৰ কালাৰটো এনেকুৱা অকণমান ব্ৰাউনিছ কালাৰ টাইপৰ হয় জন্মগত চুলিখিনিয়ে ব্ৰাউনিছ টাইপৰ তলত অকণমান চুটি দীঘল হৈ থকাৰ কাৰণে অকণমান সমান কৰি ল'লোঁ মোক আজি চুলিখিনি এনেদৰে পঠিয়াই দিলে একদম চেপেটা লাগি আছে দেখিবলৈ বহুত বেয়া লাগিছে আৰু অহা কাইলৈহে হেয়াৰ ৱাছৰ কাৰণে মাতিছে অহা কাইলৈ হেয়াৰ ৱাছ কৰাৰ পিছত স্পেচিয়েলি মোৰ চুলিখিনি আধাৰ পৰা সৰি সৰি গৈছে যে সেইটোহে মোৰ বেছি টেনচন লাগিছিলে যেতিয়া দেখুৱাই দিছে চকুৰ আগত সঁচাকৈ মই আকৌ আগতে এনেকৈ কৰিলে ইমান চুলি সৰিছে ইমান চুলি সৰিছে কৈ থাকোঁ গুৰিখিনি বাৰু ঠিকে আছে আগতকৈ অকণমান পাতলা হ'ল ইয়াত অহাৰ পৰা সেইটো চুলি সৰাটো বেছি প্ৰব্লেম পাইছে পানীখিনিৰ কাৰণে চাগে বহুতেতো কমেণ্টো কৰিছে পানীখিনিৰ কাৰণে হয় বুলি আৰু এতিয়া আমি ভাত পানী খাই বনাই মেলি শুই যাম আৰু লগ পাম অহা কাইলৈ কি হৈছে নেক্সট ডে মৰ্ণিং আৰু ৰাতিপুৱাই মাতিছিলে 10:30 বজাতে মাতিছিলে চুলিখিনি ধুবলৈ আৰু এতিয়া চুলি চাওকচোন পকা চুলি এটা লৈছে বোলে ওলাই আছে বিতুপনে মোক থৈ মেলি গ'লগৈ ৰুমলৈ আৰু আজি নেক্সট ডে অহাৰ পিছত চুলিখিনি ভালদৰে ফনিয়াই আকৌ গোটেই চুলিখিনি ধোৱা নাই আইৰণ কৰি লৈছে ফাৰ্ষ্টত কাৰণ মোক গোটেই চুলিখিনি ষ্ট্ৰেইট লাগিছিলে নহ'লে এনেই কেৰাটিন ট্ৰিটমেণ্টবোৰ নেচুৰেল হেয়াৰ যেনেকুৱা হয় তেনেকুৱাকৈ হৈ থাকে কিন্তু মোক অলপ ষ্ট্ৰেইট লাগিছিল বুলি আগতীয়াকৈ কৈ দিছিলোঁ সেইকাৰণে তেওঁলোকে ভালকৈ চেপেটাকৈ আইৰণ কৰি দিছে চুলিখিনি আইৰণ কৰি ল'লে এতিয়া অকণমান ঠাণ্ডা হ'ব দিছে নহ'লে লগে লগে ধুব নোৱাৰি আৰু আৰু লেকমি চেলনৰ পৰা মোক পেডিকিউৰ এটা সিহঁতৰ ফালৰ পৰা দি দিছে তাকে থেংক ইউ এতিয়া পেডিকিউৰ ৰুমত আহিছোঁ পেডিকিউৰ কৰি লওঁ চুলিখিনি চেপেটা হৈ যোৱাৰ কাৰণে মোক দেখিবলৈ ইমান কিবা ঠাণ্ডা মাণ্ডা লাগিছে পেডিকিউৰৰ কাৰণে প্ৰিপেৰেশ্যন চলি আছে আৰু এই চকীখন ইমান আৰাম পিছফালে ধুনীয়াকৈ আৰাম কৰি আছোঁ আৰাম চকী এইটো কি মাছাজ কৰাই যে চকীখন এনেকৈ ওপৰত ল'লে মাছাজো কৰি আছোঁ আৰু মই এইটো জীৱনত ছেকেণ্ড টাইম পেডিকিউৰ কৰি আছোঁ অনেষ্টলি কৈছোঁ মোৰ অকল বিয়াৰ সময়ত মই ফাৰ্ষ্ট টাইম পেডিকিউৰ কৰিছিলোঁ আৰু আজি ছেকেণ্ড টাইম সেইটো লেকমি চেলনৰ পৰা কমপ্লিমেণ্টেৰী হিচাপে দি দিলে তেওঁলোকে আৰু থেংক ইউ লেকমি চেলন ভাল লাগিলে বহুতখিনি গোটেই হস্পিটেলিটি আৰু ছাৰ্ভিচেছ আৰু ষ্টাফৰ গোটেই বিহেভিয়াৰ আৰু বহুত ধুনীয়াকৈ তেওঁলোকে মানে ইচ এণ্ড এভৰি সৰু সৰু কথা তেওঁলোকে গুৰুত্ব দি গোটেই বস্তুখিনি ভালদৰে কৰি দিয়াৰ কাৰণে আৰু স্পেচিয়েল থেংক to this pedicure finally pedicure done etia nail polish pedicure hoi gol etia chuli khini hair wash koi dibo abhi last hai kya ha ye last process hai ab wash hoga ha ab চুলিখিনি ভালদৰে ধোৱাৰ পিছত এতিয়া ড্ৰায়াৰ দি শুকুৱাই দিছে একদম লাষ্ট ষ্টেপ ইয়াৰ পিছত আৰু একো নাই কেৰাটিন ট্ৰিটমেণ্টৰ আৰু চুলিখিনি ধুওঁতে বহুতখিনি আমি ইনষ্ট্ৰাকশ্যন ফ'ল' কৰিব লাগে যিখিনি আমি নৰ্মেলি কৰা নহয় সেইখিনি দাদাই মোক ধুনীয়াকৈ কৰাই দিছে কেনেকৈ আমি শ্বেম্পুটো কণ্ডিশ্যনাৰ হেয়াৰ মাস্ক কেনেদৰে ইউজ কৰিব লাগে আৰু একেবাৰে শেষত এয়া ড্ৰায়াৰ ইউজ কৰাৰ পিছত চুলিখিনি এয়া এতিয়া অকণমান ফ্লেট হৈ আছে কাৰণ আজি নতুনকৈ কৰা হৈছে যে দুদিনমানৰ পিছত আকৌ ভলিউমটো নিজে নিজে আহি যাব কাৰণ আমি যিয়ে নকৰোঁ স্মুথনিং কৰক ষ্ট্ৰেইটনিং কৰক ফাৰ্ষ্টৰ কিনে চুলিখিনি অকণমান চেপেটা চেপেটা হৈ থাকে যে চুলিখিনি বহুত ডেমেজ হোৱাৰ কাৰণে কিবা চেৰাম এটা দিলে বেল আৰু এটা চেৰাম আছিলে মৰক্কান অইল বুলি সেইটো দামটো ইমান বেছি দাদাইতো মোক জবৰদস্তি সেইটোকে লৈ যাওক বোলে কিন্তু মানে এটা এটা চেৰামৰ দাম চাৰে তিনি হেজাৰ টকাই চুলি এবছৰ যাওঁ বুলি কৈ এবছৰ নাযায় তাৰপিছতে কম দামী এটাই ললোঁ সেইটো বেছি নহয় বেছি নহয় এইটো বহুত দাম 17 টকাটো আৰু এয়া মোৰ ডান কেৰাটিন ট্ৰিটমেণ্ট কৰিলোঁ চুলিখিনি ডেমেজ হোৱাৰ কাৰণে আৰু এয়া লেকমি চেলনৰ হ'ল ক্ৰীম আৰু বহুত বেছি ভাল লাগিলে ইয়াত সেই হস্পিটেলিটিটো বহুত বেছি ভাল হয় আপুনি আহিলে ভাল লাগিলে আমাৰ চেলনত আৰু মোক আজি পেডিকিউৰ এটাও দি দিলে সিহঁতৰ ফালৰ পৰা দুদিন হ'ল কালিও দেখিছিলে ব্লগটো কণ্টিনিউ হৈ আছে আৰু আমাৰ হেয়াৰ এক্সপাৰ্ট ইফালে ভাইয়া দি
ভাল লাগিলে থেংক ইউ।